প্ৰথমতে মোৰ আপোনাৰ প্ৰশ্ন এটা বিৰাট কেণ্ডিড প্ৰশ্ন মই আপোনাক কি বুলি মাতো ৰিনিকি পেহি মাতো আণ্টি মাতো মেম মাতো পেহি মাতা তো কেনেকুৱা লাগিছে নিউজ লাইভৰ 15 ইয়াৰ্ছ হ'ল আজি এতিয়া আহোঁতে ৰাস্তাত ভাবি আহিছিলোঁ আমাৰ যাত্ৰাটো মানে ছাকচেছটো আহোঁতে পিচ ট্ৰেংকুইলিটি তাৰপিছত ফলছ একিউজিশ্যনছ বহুত ধৰণৰ যাত্ৰা কিন্তু আল্টিমেটলি যিটো আল্টিমেট আউটকামটো সেইটো ছাকচেছ সেইটোৱে আজি বিৰাটে ভাল লাগিছে আৰু এতিয়া এনেকুৱা হৈছে মানে প্ৰাইডিছ এণ্টাৰটেইনমেণ্টৰ এটা চব জেগাত মই দেখিছোঁ ব্ৰেণ্ড এটা ক্ৰিয়েট হৈছে বিট এণ্টাৰটেইনমেণ্ট নিউজ বা এতিয়া ইভেণ্টত চ' সেইটোক লৈ কি ভাবে নেক্সট 15 ইয়াৰ্ছ কি প্লেন আছে আপোনালোকৰ আমি এতিয়া ইনফেক্ট সদায় কৈ আহিছিলোঁ যে উই উইল কনভাৰ্ট আৰ চেল্ফ ইন টু আ 360 degree আৰু সেই তাতে তাৰমানে এতিয়া ধৰা আমি প্ৰথমতে নতুনকৈ যেতিয়া সোমাইছিলোঁ তেতিয়া ধৰা তোমাৰ নিউজত আহিলোঁ তাৰপিছত আকৌ মানুহৰ চাই পেলাই মহিলাসকলৰ কাৰণে এণ্টাৰটেইনমেণ্ট তাৰপিছত ইউথসকলৰ কাৰণে আমি প্ৰত্যেকটা ষ্টেজতে তাৰমানে আমাৰ নিজৰ আইডিয়লজি এটা আমি মানুহৰ লগত ৰিলেট কৰি কৰি আহিছিলোঁ আৰু এতিয়া আমাৰ লাষ্ট আমি যেতিয়া নৰ্থ ইষ্টত গোটেইটো সোমালোঁ এতিয়া ভাবিছোঁ কি আমি আমাৰ এটা ভৱিষ্যত পৰিকল্পনা হিচাপে আমি বেংগলী চেনেল এটা আমি লঞ্চ কৰিম আৰু এজ এ নিউ ষ্টেপ আৰু নতুন জেনেৰেশ্যন যিটো তোমালোকৰ গোটেই উঠি অহা ল'ৰাখিনি আছে আজিকালি যিহেতু স্মাৰ্টফোনটো আছে আমি ভাবিছোঁ OTT এটা ডেভেলপ কৰি আহিম এপ এটা ডেভেলপ কৰি আহিম যাতে আমাৰ নিউজ লাইভটো এতিয়া It's no longer a channel, it's an organization in itself. আৰু আমি সেই লাহে লাহে ডেভেলপ কৰিছোঁ চিনেমা জগতত তাৰমানে আমাৰ গোটেই মটোটো আছিলে যে উই ডেভেলপ দ্য চ'চাইটি এজ এ হোল এলং উইথ আৰ চেল্ফ চ' সেইটো মটোলৈ আগুৱাই আহিছোঁ আৰু লাষ্ট কুৱেশ্যন মোৰ হ'ল ধৰা আমাৰ নিচিনা নতুন ক্ৰিয়েটাৰ্ছ আহি আছে বা উই আৰ ক্ৰিয়েটিং এ নিউ প্লেটফৰ্ম আমাৰো ইউথ অৰ্গেনাইজেশ্যন উই নিড ছাপৰ্ট ফ্ৰম অৰ্গেনাইজেশ্যনছ লাইক ইউ তেনেকুৱা কিবা আপুনি প্লেন কৰিছে নেকি ডেফিনেটলি আমি যেতিয়া OTTলৈকে আহিছোঁ OTT নিডছ অল দ্য ফ্ৰেছ এণ্ড য়াং ব্ৰেইনছ আৰু যিহেতু নতুন জেনেৰেশ্যনৰ জনাৰ্ছবিলাকৰ সদায় টেষ্ট লুক এণ্ড দ্য এটিটিউড টুৱাৰ্ডছ দ্য চ'চাইটি ইজ অলৱেজ ডিফাৰেণ্ট সেইকাৰণে আমাৰ এতিয়া নতুন ইউথখিনি যিটো মাইণ্ডছেটটো হয় যিটো তাহাঁতৰ ভাৱনা ক্ৰিয়েটিভিটি সেইখিনি ডেফিনেটলি লাগিব আৰু আমি যেতিয়া যাম অলদ' উই হেভ এ প্ৰডাকশ্যন হাউচ আমি ভাবিছোঁ কি গোটেই নতুন জেনেৰেশ্যন ইউজখিনিৰ পৰা আমি তাহাঁতৰ পৰা আইডিয়া কালেক্ট কৰি উইল ডেভেলপ দ্য OTT এজ এ হ'ল থেংক ইউ তো আমি দেখিলোঁ আমি ৰিনিকি মেমৰ লগত কথা পাতিলোঁ ৰিনিকি পেহীৰ লগত কথা পাতিলোঁ দুটা ব্ৰেকিং নিউজ প্ৰথম নিউজ লাইভে এটা বেংগলী চেনেল ষ্টাৰ্ট কৰিব গৈছে বা প্ৰাইডিছ এণ্টাৰটেইনমেণ্টে আৰু লগতে OTT প্লেটফৰ্মত আহিছে তাৰমানে দে আৰ গোইং টু গ' ফৰ দ্য ডিজিটেল মাৰ্কেট তাতে সোমাব যেনেকৈ আমি ক্ৰিয়েট কৰি আছোঁ আমাৰ নিচিনা ক্ৰিয়েটাৰ্ছক লগত লৈ পেলাই এটা নতুন আৰম্ভ কৰিব আৰু আই ফিল যে এইটোৱে এটা ৰিজন হৈছে কিয় নিউজ লাইভ ইমান দিনে ছাষ্টেইন কৰিব পাৰিছে বা প্ৰাইডিছ ছাষ্টেইন কৰিব পাৰিছে কাৰণ ইভলভিং মাৰ্কেটৰ লগত ইভলভিং ষ্ট্ৰেটেজিছ আনিছে ইভলভিং আইডিয়াছ আনিছে যাৰ কাৰণে সেইটো ছাষ্টেইন কৰিব পাৰিছে চ' আমি এতিয়া চাম আৰু কি বিচাৰি পাওঁ